Hello everyone, Songita R Vlogs hokoloke punobar swagatam janaisu. Aji apunalokor majoloi rajahor mangor recipe eta loi ahisu. Ahoksun video tu majoloi agbahu. Rajah mangokhini banabor babe moi loisu 20-30 futa nohoru. Efele loisu duta kesa jolokia, efele loisu Sarita Pias, Efele Loisu, Dudokor Ada, Aro Ekila Loisu, Tespat, Ekini Bonabor Babe Efele Rosunkini, PC Hogol, Efele Adakini, PC Hogol, Efele Tespat Killer Nigger Dulolo, Efele Pias Kinu Tuneke, Katimri Redi Hogol, Etia Moy, Mankokini Tuneko, Motilum, Ekini Hose, Razahamanko. আধা কেজি লৈছো আৰু মই ভিডিওটো লগে লগে মই আদা ৰসুন কিনিও দি যাম আপোনালোকে চাই থাকিব আৰু মাংখ বনোৱা পদ্ধতিবোৰ সকলো বেলেগ বেলেগ ধৰণৰ হয় মই জেনে দৰে বনাও আপোনালোকক তাকে দেখাব লৈছো আপোনালোকে ভিডিওটো চাই থাকিব আৰু ভিডিওটো যদি চাই ভাল পায় লাইক কমেন্ট সাবস্ক্রাইব কৰিব মই সকলোখিনি এডি ললো আদা ৰসুন পিয়াজখিনি আৰু মই ৰংগুৰাখিনি আগতে মঠি ৰাখিছিলোঁ এতিয়া মই এখিনি এনেদৰে মঠি লৈছো আপোনালোকে এদিন মই বনাদৰে বনাই চাবচোন এখিনি মঠি মেলি হৈ গ'ল এতিয়া এতিয়া মই গেছ প্ৰথমতে মই গেছটো অন কৰি লোৱাৰ পিছত এটা কেৰাহীখন গৰম হৈ গ'ল এতিয়া মই মিঠা তেল দি লৈছো আপোনালোকে নিজৰ পৰিমাণ মতে দি ল'ব তেলটো তেলখিনি দিয়া হৈ গ'ল এতিয়া মই তেলতে পিয়াজখিনি আৰু তেজপাতখিনি কলুখিনি মই একেলগে দি ল'লো দেখিছেনে আপোনালোকে মই ইয়া লৰাই আছো ধুনীয়াকৈ এতিয়া মই ব্যৱহাৰ কৰি পিচি থোৱা ৰসুনখিনি ৰসুনখিনি অকণমান ভজাৰ পিছত মই দিম আদাখিনি আদা ৰসুনখিনি মই ধুনীয়াকৈ এনেকৈ ভালদৰে বাছি ল'ম যেতিয়া আদা ৰসুনখিনিয়ে ধুনীয়াকৈ ভালকৈ ভাজ খায় তেতিয়া মাংসখিনি খাবলৈ বহুত টেজ হয় আৰু মাংস বনাবলৈ সকলোৱে জানেই হ'লেও মই যেনেদৰে বনাওঁ তাকেহে আপোনালোকক দেখুৱাইছোঁ মই এতিয়া তেলতে ৰংগুৱাখিনি দি দিম আৰু মাংসখিনিত মই অলপ মঠি থৈছিলোঁ ৰংগুৰা দি সেইকাৰণে মই অলপ কমকৈ দিছোঁ নহ'লে বেছি হৈ যাব নহয় বেছি হ'লে আকৌ খাবলৈ তিতা হৈ যাব সেইকাৰণে মই তেলত কম পৰিমাণে দিছোঁ তেলতে মই নিমখখিনিও ব্যৱহাৰ কৰিছোঁ আপোনালোকে পিছতো দিব পাৰিব এতিয়া আদা ৰসুনখিনি ভাজ খাই গ'ল মই মঠি থোৱা মাংসখিনি এতিয়া মই ঢালি দিছোঁ গেছৰ ষ্টিকডাল বৰ ঘটক ঘাটক ঘটক ঘাটক কৰি আছে ষ্টেণ্ডডাল মাতটো শুনিছে চাগে আপোনালোকে সেইটো নধৰিব আৰু মই গেছটো অলপ কমাই দিছোঁ নহ'লে মাংস নিহিতে পিঁয়াজ আদা ৰসুনখিনি ধৰি যাব আৰু ৰাজহাঁহ মাংস সকলোৱে খাব পাৰে সকলো অসুখীয়া মানুহেও খাব পাৰে একো প্ৰব্লেম নকৰে আৰু শুকান জলকীয়া দুয়োবিধে মই ধুনীয়াকৈ কাটি লৈছোঁ এতিয়া মই এইকেইটা দিছোঁ মাংসখিনিত এতিয়া মই ধুনীয়াকৈ জলকীয়াখিনি দিয়াৰ পিছত অকণমান আকৌ লৰাই দিছোঁ আপোনালোকে এনেকৈ লৰাই দিব তেলতে জলকীয়াটো দিলে জ্বলাটো কম হয় আৰু জ্বলা ইমান দিয়া নাই জ্বলাটো অলপ কম খাওঁ আমি এতিয়া মই
ঢাকন খনে ঢাকি দিছো মাংসখিনি ধুনিয়াকৈ সিজিলে এতিয়া মই পানী অলপ ঠাণ্ডা পানী ব্যৱহাৰ কৰিছো আপোনালোকে গৰম পানীও ল'ব পাৰিব ঠাণ্ডা পানীও ল'ব পাৰিব মই গ্ৰেভিকে বনাইছো পানী বহুত নিদিওঁ অলপমান ব্যৱহাৰ কৰিছো পানী এতিয়া মই গেছটো হাই ফ্লেমত ৰাখিছো এতিয়া মই অলপ দেৰি উতলাই দিম এতিয়া মই আকৌ ঢাকি ৰাখিম মাংসখিনি এতিয়া ধুনীয়াকৈ হৈ গ'ল দেখিছেনে হৈ গৈছে মাংসখিনি এতিয়া মই কাটি থোৱা ধনিয়া পাতখিনি দি দিছোঁ এতিয়া মাংসখিনি ধুনীয়াকৈ তৈয়াৰ হৈ গ'ল এতিয়া খাবলৈহে বাকী আছে ঠাণ্ডা হ'লে মাংসটো অলপ খাম আৰু এতিয়া মই ধুনীয়াকৈ লৰাই দিছোঁ দেখিছেনে আপোনালোকে এনেকৈ বনাই খাই চাব তেন্তে গেছটো মই অকণমান কমাই ৰাখিছোঁ মাংসখিনি হৈ গ'ল ধুনীয়াকৈ বনাই মেলি আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আকৌ লগ পোৱা প্ৰতিশ্ৰুতিৰে ধন্যবাদ